প্ৰিয় বন্ধু বান্ধবীসকল উৎপল বৰুৱা ৰামধেনু প্লাস চেনেলটোলৈ স্বাগতম জনাইছো। ৰামধেনু প্লাস হল যিকোনো উইন্ডোজ অপাৰেটিং সিস্টেমত চলা এটি অতি উন্নত মানৰ অসমীয়া বাংলা আৰু হিন্দী টাইপিং কৰা সফটৱেৰ আৰু ইয়াৰ লগত সন্নিবিষ্ট হৈ আছে অসমীয়া ভাষাৰ প্ৰথমটো প্ৰফেচনেল স্পেল চেকাৰ আৰু আমাৰ website ramdhenuplus.in বা ubshops.in descriptionত ইয়াৰ লিংক দিয়া আছে। মাত্ৰ 200 টকাতে কিনি আপোনাৰ কম্পিউটাৰ লগাই ল'ব পাৰিব আৰু ইয়াৰ সুবিধাসমূহ গ্ৰহণ কৰিব পাৰিব। আজি আপোনালোকৰ বাবে লৈ আহিছো আপোনালোকৰ লৰা ছোৱালীৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ বাবে কিছু ইনফৰমেচন। আজিৰ ভিডিঅ'টোত ক্লাছ 6 ৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে কম্পিউটাৰ সাবজেক্টৰ এটা লেসন লৈ আহিছো। মাক দেউতাক বা অভিভাৱক হিচাপে আপোনালোকলৈ এটা অনুৰোধ জনাব বিচাৰো যাতে ভিডিঅ'টো প্ৰথমতে আপোনালোকে নিজে চাই আৰু যদি বিবেচনা কৰে যে আপোনাৰ সন্তান বা ছাত্ৰ ছাত্ৰীসকলৰ বাবে উপযোগী বা চাব পৰা ভিডিঅ' তেতিয়াহে ভিডিঅ'টো তেওঁলোকক চাবলৈ দিব। যদি ভাল পায় লাইক কৰি শেয়াৰ কৰিব যাতে বেলেগেও উপকৃত হ'ব পাৰে। যেহেতু আমি জানো আমাৰ ভাল কামৰ ফল লৰা ছোৱালীহঁতে পায়, গতিকে শেয়াৰ কৰিলে বেলেগে উপকৃত হ'লে ইয়াৰ ফল আশীৰ্বাদ হিচাপে আপোনালোকৰ লৰা ছোৱালীও পাব। আৰু যদি আপুনি চেনেলটোত নতুন তলত সাবস্ক্ৰাইব বটনত ক্লিক কৰি লওক যাতে নেক্সট এনে সকলো ভিডিঅ' ইনফৰমেচন আপোনালোকে পাই থাকে। তেন্তে ফ্ৰেণ্ডছ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি ক্লাছ 6 ৰ কম্পিউটাৰ সাবজেক্টৰ লেসন লৈ আহিছো। লেসনটোৰ নাম হ'ল কম্পিউটেশনাল থিংকিং। চেষ্টা কৰিম তোমালোকক অসমীয়াতে বুজাই দিবলৈ যিমান পাৰো অসমীয়া ভাষা ব্যৱহাৰ কৰি। এতিয়া কম্পিউটেশনাল থিংকিং এই শব্দটোৰ চাব গ'লে কম্পিউটেশনাল শব্দৰ অৰ্থ হ'ল গণনাত্মক, মানে হিচাপ জড়িত হৈ থকা, আৰু থিংকিং মানেতো আমি জানোই চিন্তা কৰা। গতিকে গণনাত্মক চিন্তা, ইয়াৰ অৰ্থ এইটোৱেই যে আমি চিন্তা সাধাৰণতে যেনেকৈ কৰোঁ অলপ বেলেগকৈ চিন্তা কৰোঁ যাতে কোনো ডাঙৰ প্ৰব্লেম সহজভাৱে সমাধান কৰিব পাৰোঁ। আহচোন চাওঁ কিনো বেলেগকৈ চিন্তা কৰিব লাগে। পাঠৰ সবিশেষ আৰম্ভ কৰাৰ আগতে আমি এটা ম্যাথমেটিক্সৰ প্ৰব্লেম লৈ আৰম্ভ কৰোঁ। প্ৰব্লেমটো হ'ল 1 ৰ পৰা 20 লৈ যোগ কৰিব লাগে, মানে 1 + 2 + 3 + 4 + এনেকৈ ধৰণে আপ টু 20 লৈকে প্লাস কৰিব লাগে। ইয়াক আমি কেনেকৈ কৰিব লাগিব? আমি সাধাৰণতে কৰিলে কেনেকৈ কৰিম? 1 + 2 + 3 + 4 এনেকৈ ধৰণে আপ টু 20 লৈকে প্লাস কৰি গৈ থাকিম আৰু যেটো ৰিজাল্ট পাম সেইটো আমি বহাই দিম। কিন্তু আমি এটা যেহেতু আমি কম্পিউটেশনাল থিংকিংৰ কথা কৈছো, আমি অলপ বেলেগকৈ চিন্তা কৰিম। তুমি চাবা 1 + 20 তাৰ মানে প্ৰথম সংখ্যাটো আৰু শেষৰ সংখ্যা আমি যদি প্লাস কৰোঁ 21 হয়। ঠিক সেকেন্ডটো আৰু লাস্ট বাট সেকেন্ডটো প্লাস কৰিলে 21 হয়। ঠিক তেনেধৰণে আমি যদি আমি একাদিক্ৰমে ইপিনে 1 ৰ পৰা 2 এনেকৈ ধৰণে 2 পৰা 3 লৈ যাওঁ আৰু ইপিনে 20 পৰা 19 19 ৰ পৰা 18 লৈ কমাই যাওঁ তো প্লাস কৰি গৈ থাকিলে প্ৰতিটো 21 পাম আৰু ইয়াৰ টোটাল আমি পেয়াৰ পাম 10টা। 10টা মানে 20 ৰ আধা। সো এতিয়া 20 ডিভাইডেড বাই 2 তাৰ মানে 10 হ'ব। সো আমি ৰিজাল্ট কিমান পাম? 21 ইনটু 10 ইজিকেল 210, তাৰ মানে আমি ইয়াৰ যোগফল হ'ব 210 210। ঠিক সেইদৰে আমি 1 ৰ পৰা 1000 লৈকেও পাৰো বা 5000 লৈকে কৰিব পাৰো। এতিয়া চোৱাচোন আমি 1 ৰ পৰা 1000 লৈ কৰি চাওঁ। একেটা নিয়মতে আমি এটা নিয়ম কেনেকৈ ধৰণে কৰিলে হ'ব আমি এটাৰ এটা আভাস পালো, আমাৰ এটা জ্ঞান আহিল যে প্ৰথম সংখ্যাটো আৰু শেষৰ সংখ্যাটো প্লাস কৰিব লাগিব আৰু যিটো শেষৰ সংখ্যাটো তাক দুভাগ কৰি দিলে মানে দুয়েৰে হৰণ কৰি দিলে যিটো পাম হেতুৰে পূৰণ কৰি দিলে আমি ৰিজাল্টটো পাই যাম। গতিকে আমি 1 ৰ পৰা 1000 লৈ কৰিব কাৰণে 1 + 1000 = 1001 আৰু 1000 ৰ আধা হ'ব 500। So 1001 into 500 is equal to 500500, তাৰ মানে 5,500,000 হ'ব ইয়াৰ উত্তৰটো। চোৱাচোন আমি নিমিষতে ইমান দীঘল এটা যোগ অংক সমাধান কৰিব পাৰিলো। এনেদৰে আমাৰ জীৱনত অহা যিকোনো প্ৰব্লেমৰ সমাধান এক ভাল পৰিকল্পনাৰ দ্বাৰা সমাধান কৰিব পৰা যায়। এই উদাহৰণৰ পৰা কম্পিউটেশনাল থিংকিংৰ সবিশেষ বুজিবলৈ চেষ্টা কৰোঁ। আহচোন প্ৰথমতে আমি অংকটো কি কৰিব লাগিব তাক বুজি মনত থিৰাং কৰিলো, মানে আণ্ডাৰষ্টেণ্ডিং দ্য প্ৰব্লেম এণ্ড টেকিং দ্য গোল, ইয়াক আমি এনালাইচিছ বুলি ক'ব পাৰোঁ। দ্বিতীয়তে আমি এটা ডাঙৰ প্ৰব্লেমক সৰু সৰু ভাগলৈ ভগাই ল'ব লাগিব, যেনেকৈ ইয়াত আমি 1 + 20 21 2 + 19 21 এনেধৰণে সৰু সৰু পাৰ্ট কৰি ল'লো। ধৰা তোমাৰ বাৰ্থডে পাৰ্টি এৰেঞ্জ কৰিবলৈ গ'লে তাক ভাগ ভাগ কৰি ল'ব পৰা যায়, যেনে ধৰা কেক বনোৱা এটা পাৰ্ট হ'ল, সেকেন্ড পাৰ্টত ধৰা মানুহ কাক কিমান মানুহ মাতিবা, থাৰ্ড পাৰ্টত ধৰা অতিথিক কেনেকৈ আপ্যায়ন কৰিবা, মানে খোৱা বোৱা আদি কি কৰিবা ফৰ্থত ধৰা ৰিটাৰ্ণ গিফট কি আনিবা আৰু প্ৰতিটো বস্তুৰ খৰচ কিমান হ'ব ইত্যাদি আমি বেলেগ বেলেগ পাৰ্ট কৰি ল'ব পাৰো আৰু তাক তেনেকৈ পৰ্যবেক্ষণ কৰিবলৈ সুবিধা হয় তাক সমাধান কৰিব পাৰো আমি হুনকালে বেলেগে বেলেগে আৰু ইয়াকে ডিকম্পোজিচন বুলি কোৱা হয় এতিয়া সোৱা অংকটোত আমি এক বিশেষ নিয়ম পালো আগৰ পিনৰ নম্বৰটোৰ লগত হেকৰ পিনৰ নম্বৰবিলাক যেতে যোগ কৰি যাম প্ৰতিটোৰে যোগফল সমান পাওঁ যেনে 1 ৰ লগত 20 প্লাস কৰিলে 21 হল 2 লগত 19 প্লাস কৰিলে 21 এনে ধৰণে আমি একেটা নাম্বাৰ পাওঁ সো তোমাৰ বাৰ্থডে পাৰ্টি এৰেঞ্জ কৰিব গলেও তেনেকৈ ধৰা 20 জন মানুহ হলে ধৰা 1 কেজি কেক যদি লাগে তেনেহলে তোমাৰ যদি 50 জন মানুহ মাতা তেনেহলে 2 পৰা 1.5 কেজি ওজনৰ কেক এটা লাগিব ঠিক সেইদৰে খোৱাবোৱাৰটো কিছুমান খৰচাদিৰ কথা তুমি মা দেউতাৰ লগত বা ডাঙৰ লগত সহায় লৈ চেষ্টা কৰি চাও পাৰ ঘৰত যে কি বস্তু লাগিব কিমান খৰচ হ'ব ইত্যাদি বিলাক এইটো কি হ'ব তোমালোকৰ এটা এক্সপেৰিয়েন্স হ'ব তোমাৰ কম্পিটিশনাল থিংকিং টু ইউজ হ'ব ব্যৱহাৰ হ'ব এই যে আমি এনে ধৰণৰ আমি কিছুমান প্যাটাৰ্ন পাব পাৰো এইবিলাক প্যাটাৰ্ন So, এইবিলাক প্যাটাৰ্ন আমি ৰিকগনাইজ কৰিব লাগিব ইয়াক বিচাৰি উলিয়াব লাগিব যে আমাৰ প্ৰবলেমটোৰ কিছুমান প্যাটাৰ্ন থাকিব পাৰে ঠিক আছে তোমালোকে প্যাটাৰ্নৰ বিষয়ে অলৰেডি নিশ্চয় গম পাইছা আগতে পাইছা গটে প্যাটাৰ্নৰ বিষয়ে মই বহুত বেছি নকও যে ধৰা যে কোনো এটা বস্তু এটা গোল বস্তুৰ পিছত যদি এটা স্কোৱাৰ থাকে তাছত নেক্সট আকৌ যদি ট্ৰায়াঙ্গল থাকে তো নেক্সট প্যাটাৰ্নত আকৌ গোল বস্তুটো আহিলে বা তেনে ধৰণৰ আমাৰ প্যাটাৰ্ন আমি ৰিকগনাইজ কৰিব লাগিব যে আমাৰ প্ৰবলেমটোৰ প্যাটাৰ্ন কি সো কিছুমান বস্তুৰ ধৰা মিল থাকে তাক বিচাৰি উলিয়াব লাগিব ধৰা তোমাৰ ঘৰৰ কাখৰ আন্টিৰ ঘৰটো জন্মদিন পাতিছিল তেওঁলোকৰ ঘৰত কি কৰিছিল কিমান কি খৰচ হৈছিল কিমান বস্তু লাগিছিল কিমান মানুহ মাতিছিল গুটেই বিলাক বস্তু যেতিয়া যদি তুমি গম পোৱা তেনেহলে তোমাৰ বাৰ্থডেটো পাতিবলৈও সহজ হ'ব এই অনুপাতত তোমাৰ ডিসিশন বিলাক এই প্যাটাৰ্ন বিলাক তুমি ইউজ কৰিব পাৰিবা তবে এই ৰুল বিলাক আমি ইউজ কৰিব পাৰিম এই ৰুল বিলাক উলিয়াই আমাৰ ভৱিষ্যতেও আকৌ সহায় হ'ব এই 1 ৰ পৰা 20 লৈ যোগ কৰা অংকটো প্যাটাৰ্ন বা গ্ৰাফিক্যালি বুজিব চেষ্টা কৰো এই প্ৰথম গ্ৰাফটোত চোৱা আমি 1 ৰ বাবে এটা ঘৰ লৈছো আৰু তোৰ বাবে দুটা তিনিৰ বাবে তিনিটা এনেকৈ জিমানটা নম্বৰ হিমানটা ঘৰ এনেকৈ গ্ৰাফিক্যালি হজাই লৈছো এনেকৈ আনটো গ্ৰাফ আকৌ তাৰ উলুটাকৈ লৈছো যা মানে 20 পৰা 1 লৈকে আৰু গ্ৰাফটো তললৈ দিছো সো এতিয়া দুইটা যাতে আমি খাপ খাই লব পাৰো এতিয়া দুইটা গ্ৰাফ যদি খাপ খাও এনেকৈ ধৰণে হ'ব সো এতিয়া আমি হিচাপ কৰিব গলে পঠালিকে 20 টা হ'ব তাৰনে 20 টা আৰু থিয়কৈ 21 টা হ'ব সো 20 into 21 আমাৰ টোটাল 420 টা ঘৰ থাকিব আৰু 420 এতিয়া জি দুইটা গ্ৰাফ সমান সংখ্যক ঘৰ আছে দুইটা গ্ৰাফতে গটিকে আমি 2 ৰে হৰণ কৰিলে আমি আমাৰ ৰিজাল্টটো পাই যাম সো গটিকে 420 ডিভাইডেড বাই 2 210 আমি এটা সূত্ৰ পালো এটা ফৰ্মুলা পালো ফৰ্মুলাটো হল যে জিটো সংখ্যা লৈকে 1 ৰ পৰা জি সংখ্যা লৈকে লাস্ট আমাক প্লাস কৰিব দিছে মানে যোগ কৰিব দিছে তো এই সংখ্যাটো লগত তাৰ নেক্সট সংখ্যাটো তাৰমানে যদি 20 লৈকে দিছে 20 into 21 তাৰ নেক্সট সংখ্যাটো আমি পূৰণ কৰিব লাগিব কৰি তাক 2 ৰে হৰণ কৰিলে আমি ৰিজাল্টটো পাম এইটো আমি এটা সূত্ৰ পালো গতিকে এই সূত্ৰটো ব্যৱহাৰ কৰিলে আমি নেক্সট যিকোনো সংখ্যাৰ উত্তৰ উলিয়াই ল'ব পাৰিম প্যাটাৰ্ন ৰিকগনিচনে কোনো এটা কাম বহুগুণে সহজ সাধ্য কৰি তুলে কাৰণ ই আমাক পূৰ্বানুমান বা প্ৰেডিকচন কৰাত সহায় কৰে আগতে প্ৰমাণিত বা প্ৰুভেন নিয়ম পালন কৰি বা ব্যৱহাৰ কৰি একে ধৰণৰ যিকোনো প্ৰবলেম সমাধান কৰিব পাৰো আমি এটা ডাঙৰ প্ৰবলেম সমাধান কৰিবলৈ যাওঁতে তাক সৰু সৰু ভাগ কৰি সমাধান কৰাৰ উপৰিও প্ৰবলেমটোৰ মূল সমাধানৰ পথটো গুৰুত্ব দিয়া আৰু অলাগতিয়াল জটিলতাবিলাক বাদ দিয়া বা এৰাই চলাটো নিতান্ত প্ৰয়োজন কাৰণ তেতিয়াহে আমি মূল বিষয়টোত মনোযোগ দি তাক সমাধান কৰিব পাৰিম ইয়াক আমি এবষ্ট্ৰেকচন বুলি কওঁ এবষ্ট্ৰেকচনৰ অৰ্থ এই যে কিহবাৰ পৰা কিবা এটা উলিয়াই অনা ইয়াত আমি প্ৰবলেমৰ পৰা মূল বিষয়বিলাক উলিয়াই নিম ধৰা জন্মদিন ঘৰত পাতিব গলে ঘৰটো ভালদৰে সজাব বিচাৰিছা ঘৰত লাগি থকা মকৰাৰ জালবিলাক গুচাব বিচাৰিছা বেলুন কি কালাৰৰ আনিবা কেকৰ বাবে কণী কোনখন দোকানৰ পৰা আনিবা কাৰোবাক নিমন্ত্ৰণ কৰিবলৈ গলে কি কাপোৰ পিন্ধি যাবা কোন যাব নিমন্ত্ৰণ কৰিবলৈ ইত্যাদিবিলাক কথাত গুৰুত্ব নিদি আমি গুৰুত্ব দিম যেনে ধৰা কিমান মানুহ মাতিবা তাৰ লিষ্ট বনোৱা হেই অনুপাতে কেকৰ সাইজ কিমান হ'ব খুৱা বুৱাত কি কি বস্তু লাগিব কিমান লাগিব আদি এখন শুদ্ধকৈ তালিকা প্ৰস্তুত কৰা ইত্যাদি কামত গুৰুত্ব দিম ই আমাক আসল কামটো সমাধান কৰাত সহায় কৰিব এতিয়া আমি যদি ভালদৰে চিন্তা কৰি চাওঁ পাম যে গুটি কামটো কৰোতে তাত এটা ক্ৰম থাকে আৰু ইয়াৰ কিছুমান যুক্তিও থাকে মানে কব বিচাৰিছো ধৰা জন্মদিন পাতিম বুলি একো প্ল্যানিং নোহোৱাকৈ তুমি সকলোকে নিমন্ত্ৰণটো নিদিয়া বা মানুহৰ লিষ্ট এখন তৈয়াৰ নোহোৱাকৈ কেকৰ ওজন তুমি চিৰাং কৰিব নোৱাৰা তাৰ মানে আমি প্ৰথমতে মানুহৰ লিষ্টখন বনাব লাগিব ঠিক তেনেকৈ যদি খোৱা বস্তু ঘৰত বনোৱা তেন্তে কি কি বনাবা প্ৰতিটো বস্তুৰ লিষ্ট বনাব লাগিব অন্যথা যদি তুমি কোনো ৰেষ্টুৰেন্টৰ অৰ্ডাৰ কৰা তেন্তে বস্তুৰ লিষ্ট বনাব নালাগে তেতিয়া খোৱা বস্তুৰ কি ডিছ অৰ্ডাৰ কৰিবা তাৰহে লিস্ট তোমাক লাগিব ইয়াৰ পৰা আমি এইটো বুজিলো যে এটা প্ৰবলেম সমাধান কৰিবলৈ গলে তাৰ এটা ক্ৰম থাকে মানে কিছুমান কাম আন কিছুমান কামতকৈ আগতে কৰিব লাগিব বা কিছুমান পিছত কৰিব লাগিব তাৰোপৰি দুটা তাতকৈ বেছি অপচন থাকিলে প্ৰতিটোৰ সমাধানৰ পথ বা ধৰণ বেলেগ বেলেগ হ'ব পাৰে এনেকৈ আমি আমাৰ প্ৰবলেম বিলাকৰ সমাধান বিলাক আমি প্ৰণালীবদ্ধ বা সিস্টেমেটিক কৰি হ'ব লাগিব ইয়াকে আমি এলগৰিথম বুলি কওঁ এনেকৈ সজাই লোৱাটোকে তেতিয়া আমাৰ সমাধানৰ পথত একো কাম থাকি নাযায় বা অযথা খেলিমেলি হোৱাৰ পৰাও আমি বাচিব পাৰো তথা নিয়াৰিকৈ কাম বিলাক কৰিব পাৰো আন এটা উদাহৰণ লৈ বুজি চাও তুমি ধৰা কাৰোবাক মোবাইলেৰে ফোন কৰিব লাগে কি কি স্টেপ কৰিব লাগিব প্ৰথমতে আমি মোবাইলটো অন আছে নে নাই চাব লাগিব যদি অন নাই তেনেহলে তাক অন কৰি ল'ব লাগিব অন হোৱাৰ পিছত মোবাইলত নম্বৰটো সাৰ্চ কৰিব লাগিব যদি নম্বৰটো সেভ কৰা আছে নম্বৰটো সিলেক্ট কৰি ল'ব লাগিব যদি নম্বৰটো সেভ নাই তেনেহলে তাক ফোনৰ ডায়েৰীৰ পৰা চাই বা মনত থকা নম্বৰটো ডায়াল কৰিব লাগিব ইয়াৰ পিছত কল সুইচত টিপিব লাগিব তাৰ পিছত আমি অলপ অপেক্ষা কৰিব লাগিব ফোনটো ৰিং কৰালৈ বা আনপিনে ফোনটো উঠুৱালৈ যদি ফোনটো ব্যস্ত আছে আকৌ ৰখিব লাগিব যাতে ফোনটো ফ্ৰী হয় ফোন ৰিং কৰোতে যদি আনপিনে ধৰে তুমি কথা পাতিব পাৰিবা অন্যথা আকৌ চেষ্টা কৰিব লাগিব সোৱাচোন এটা সাধাৰণ ফোন কৰিবলৈ আমি এটা স্টেপ বাই স্টেপ কিছুমান কাম কৰিব লগা হয় আৰু কিছুমান লজিক বা যুক্তিগত স্টেপ অনুসৰণ কৰিব লগা হয় এনে ধৰণৰ ক্ৰম আৰু যুক্তিবিলাকৰ আমি সজাই লোৱাকে এলগৰিথম বুলি কওঁ কম্পিউটাৰ প্ৰগ্ৰামাৰসকলে প্ৰগ্ৰামিংৰ সময়ত কম্পিউটেশনাল থিংকিংৰ ষ্টেপবিলাক ফলো কৰোতে এলগৰিথম তৈয়াৰ কৰি লয় ইয়াকে আমি ফ্লো চাৰ্ট বুলি কওঁ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅটো ইমানতে সামৰিব ওলাইছো ইয়াৰ নেক্সট পাৰ্টটো বেলেগ এটা ভিডিঅত দিম গতিকে চাব নাপাহৰিবা প্ৰিয় বন্ধু বান্ধৱীসকল অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰি ল'ব সাবস্ক্ৰাইব বটন তলত আছে ক্লিক কৰি আৰু বেল আইকনটো পাৰিলে ক্লিক কৰি ল'লে আপুনি ভিডিঅটোৰ নটিফিকেশন পাব নেক্সট ভিডিঅ বিলাকৰ তো ভিডিঅটো চাই কেনে পালে জনাব তাৰোপৰি ramdhenuplus.in ত গৈ ৰামধেনু প্লাস অসমীয়া বাংলা আৰু হিন্দি টাইপিং সফটৱেৰটোৰ লগতে অসমীয়াৰ পৰা ইংৰাজী বা ইংৰাজীৰ পৰা অসমীয়ালৈ বাইলিংগুৱেল ডিকচনাৰীখনো আপোনাৰ কম্পিউটাৰত লগাই ল'ব পাৰে আমাৰ ৱেবছাইটত পাব গতিকে আজিলৈ ভিডিঅটো ইমানতে সামৰিছো নেক্সট ভিডিঅটো চাবলৈ নাপাহৰিব ধন্যবাদ